Tama. Kaya nga, magpipura ko yan. Ki? Kyo? Ano mo naman eh? Tumikuha na sila mo na? Kuha pala eh. Aha, haba na. Oo, ahil ako bro. দেওবাৰলৈ বায়াজনী মাতিম নহয়
হয় দে যাওঁ কেন অঁ নহলে আকৌ অফিচলৈ দিগদাৰ হ'ব নহয় নহয় ৰাতিপুৱা আকৌ এয়া বনাই মেলিও নাখায় সেইটোৱে বাৰু দে মই যাওঁ তেন্তে অঁ মোৰ চচমাযোৰ গ'লে গ'লো আপোনালোকে ভিডিঅটো চাই ভাল পালে তেন্তে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব।